নমস্কার এই মুহূর্তত আপোনালোকে চাই আছে তাজিবু টেকনোলজি ইউটিউব চেনেল আজিৰ সন্ধিয়াৰ ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এই খবৰ কেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ভিডিঅ'টো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰি যেন আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে মীৰাবাই চানুৱে দিলে ভাৰতক দিলে প্ৰথমটো পদকৰ সোৱাদ মীৰাবাইক অলিম্পিকত ৰূপৰ পদক অৰ্জন কৰা প্ৰথম ভাৰতীয় টকিঅ' অলিম্পিকছ 2020ৰ ভাৰতীয় মীৰাবাই চানুৱে টকিঅ' অলিম্পিকত ভাৰতক প্ৰথম পদক প্ৰদান কৰিছে তেওঁ শনিবাৰ ভাৰোত্তোলক ৰূপক পদক জিকিছিল মহিলা ভাৰোত্তোলক মীৰাবাই চানুৱে 49 কিলোগ্ৰাম শাখাত পদক জিকিছিল ভাৰতীয় ভাৰোত্তোলৰ ইতিহাসত অলিম্পিকত এইটো ভাৰতৰ দ্বিতীয় পদক ভাৰতে ইয়াৰ পূৰ্বে ছিডনী অলিম্পিকত 2000 ভাৰোত্তোলক পদক জিকিছিল পদটো কৰ্ণম মল্লেশ্বৰীয়ে জিকিছিল মীৰাবাই চানুৱে অলিম্পিকত ৰূপৰ পদক অৰ্জন কৰা প্ৰথম ভাৰতীয় ভাৰোত্তোলক 4 জ্যেষ্ঠ কংগ্ৰেছ নেতাৰ মাজৰ পৰাই হ'ব প্ৰদেশ কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি সুশান্ত বৰগোহাঁই সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য ৰিপুণ বৰাৰ 2 এদিনতে ঘোষণা হ'ব প্ৰদেশ কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি নাম কেন্দ্ৰীয় নেতৃত্বৰ সৈতে দিল্লীত আলোচনাত মিলিত হৈ শুক্ৰবাৰে বিয়লি উভতি আহি প্ৰাক্তন সভাপতি ৰিপুণ বৰাই বজ্ৰাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত এই মন্তব্য কৰে সভাপতি দৌৰত 4 নাম থকা উল্লেখ কৰে যদিও সেই 4 জ্যেষ্ঠ কংগ্ৰেছীৰ নাম প্ৰকাশ কৰাৰ পৰা কৌশলপূৰ্ণভাৱে আঁতৰি থকা ৰিপুণ বৰা বিশেষ সূত্ৰৰ খবৰ অনুসৰি সভাপতি দৌৰত আছে সাংসদ প্ৰদ্যুৎ বৰদলৈ আৰু প্ৰাক্তন বিধায়ক ভূপেন কুমাৰ বৰাৰ নাম আনহাতে পুনৰ সভাপতি দায়িত্ব ল'বলৈ কেন্দ্ৰীয় নেতৃত্বৰ প্ৰস্তাৱ আগবঢ়াইছিল যদি এই প্ৰস্তাৱ নাকচ কৰা বুলি জনাই ৰিপুণ বৰাই সেইদৰে সভাপতি নিৰ্বাচন যথেষ্ট পলম হোৱা বুলি মন্তব্য কৰি যিসকল নেতাই কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিলে সেইসকলে নিজৰ স্বাৰ্থসিদ্ধিৰ বাবেহে দল ত্যাগ কৰা বুলি সমালোচনা কৰে প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতিগৰাকীয়ে আনহাতে কংগ্ৰেছৰ বিধায়ক সুশান্ত বৰগোহাঁই নিজে এটা সময়ত কংগ্ৰেছৰ সংসদীয় সচিব জিলা সভাপতি আদিৰ দৰে দায়িত্ব থকাৰ পিছত নেতৃত্বক দোষাৰোপ কৰি বিজেপিলৈ যাবলৈ ওলোৱাটো উচিত হোৱা নাই বুলি মন্তব্য কৰে বৰাই অখিল গগৈৰ পিছত মহিলা প্ৰাৰ্থীৰ পক্ষত AJP এটা সমষ্টিত এজনে প্ৰাৰ্থী দিয়ে লুৰিণজ্যোতি গগৈ বিজেপিক প্ৰতিহত কৰাৰ বাবে বিৰোধী দলক আহ্বান জাতীয় পৰিষদৰ অখিলৰ আহ্বানৰ প্ৰতি সঁহাৰিল লুৰিণৰ 4 বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰাক্কালত বিৰোধী উমৈহতীয়া প্ৰাৰ্থী কুচকাৱাজ ইপিনে কণ্টেইনমেণ্ট জ'নত থকা 5 জিলালৈ আহিব পাৰে ভাল খবৰ যোৰহাট কামৰূপ মেট্ৰ' গোলাঘাটত হ্ৰাস পাইছে কভিডৰ সংক্ৰমণ ডিব্ৰুগড় লখিমপুৰতো কিছু পৰিমাণে হ্ৰাস পাইছে সংক্ৰমণ 5 জিলাতে সোমবাৰৰ পৰা কাৰ্ফিউ শিথিল কৰাৰ চিন্তা চৰ্চা কৰিছে ৰাজ্য চৰকাৰে 5 জিলা সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ মন্তব্য উপ নিৰ্বাচনক লৈ ব্যাপক তৎপৰতা গেৰুৱা দল বিজেপিৰ সাংসদ মন্ত্ৰী বিধায়কলৈ গঠন কৰা হৈছে সমষ্টিভিত্তিক কমিটি ৰাজ্যৰ ইটোৰ পিছত সিটো নিৰ্বাচনত জয়ী হৈ প্ৰবল আত্মবিশ্বাস বঢ়া বিজেপি আগন্তুক 4 সমষ্টিত শক্তিশালী ৰূপত অৱতীৰ্ণ হ'ব কোনো অংকই যাতে দলটোৰ ৰণকৌশলত বাধা দিব নোৱাৰে তাৰ বাবে এতিয়াৰ পৰা তৎপৰ হৈছে দলটো সাংগঠনিকভাৱে উপ নিৰ্বাচনক লৈ সাজু হৈ থকা গেৰুৱা দলটোৱে সমষ্টিভিত্তিক নিৰ্বাচনী প্ৰস্তুত আৰু সামগ্ৰিক তদাৰকৰ বাবে সভাপতি ভৱেশ কলিতাৰ নিৰ্দেশত গঠন কৰিছে উচ্চস্তৰীয় কমিটি য'ত আছে সাংসদ মন্ত্ৰী বিধায়ক তথা দলটোৰ জ্যেষ্ঠ কাৰ্যকৰ্তা মৰিয়দী সমষ্টিৰ আহ্বায়ক হিচাপে মন্ত্ৰী পীযুষ হাজৰিকা মন্ত্ৰী সঞ্জয় কিষাণক দায়িত্ব প্ৰদান কৰা হৈছে বৰণী সমষ্টিৰ বাবে সদস্য হিচাপে লোৱা হৈছে সাংসদ তপন কুমাৰ গগৈ সাংসদ কামাখ্যা প্ৰসাদ দাসে সাংসদ পল্লৱ লোচন দাসৰ লগতে অলোক ঘোষ আৰু ৰমণী তাতিক প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰতিনিধিত্ব কৰা মাজুলীৰ বাবে আহ্বায়ক দায়িত্ব লাভ কৰিছে তাতে ৰণোজ পেগু আৰু বিমল বৰাই মাজুলীৰ বাবে গঠিত কমিটিখনত সদস্য হিচাপে আছে সাংসদ প্ৰদান বৰুৱা বিধায়ক ভূপেন পেগু বিধায়ক নৱকুমাৰ দলে বিজেপিৰ ৰাজ্যিক উপসভাপতি পুলক গোহাঁই মুখপাত্ৰ লক্ষ্য কোঁৱৰ ৰাজ্যিক কাৰ্যনিৰ্বাহী সদস্য প্ৰমোদ বৰা হীৰেণ বীৰেণ শইকীয়া আৰু DMCৰ মুখ্য কাৰ্যবাহী মাধৱ দেউৰী তামোলপুৰ উপ নিৰ্বাচনৰ বাবে সমষ্টিৰ আহ্বায়ক দায়িত্বত আছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস থকাৰ বিপৰীতে সদস্য হিচাপে আছে বিধায়ক জয়ন্ত মল্লবৰুৱা BTCৰ কৰোতা কাৰ্যবাহী সদস্য ৰণেন্দ্ৰ নাজাৰী ধৰ্ম নাৰায়ণ দাস প্ৰাক্তন বিধায়ক ইমানুৱেল মুছাহাৰী BTCৰ 2 MCLA বিজিৎ গৌৰা বসুমতীৰ হেমন্ত ৰাভা বিজেপি তামোলপুৰ জিলা সভাপতি ৰাজেশ বড়ো লগতে থাকিব আন এজন সদস্য ভিক্টৰ দাস আনহাতে গোসাঁইগাঁও সমষ্টিত অশোক কুমাৰ সিংঘলক আহ্বায়ক হিচাপে লৈ গঠন কৰা কমিটি সদস্য হিচাপে আছে বিধায়ক অজয় ৰায় বিজেপি নেতা শিৱনাথ ব্ৰহ্ম কাৰ্যবাহী সদস্য অৰূপ কুমাৰ দে
এম চি এল এ চজ্জল সরকাৰ বিজেপিৰ মণ্ডল সভাপতি উইলিয়াম নাৰ্জাৰী উল্লেখ যে 2021 নিৰ্বাচনৰ পিছত প্ৰয়াত হৈছিল তামোলপুৰ গোসাঁইগড় বিধায়কদ্বয় বিজেপিত যোগদান কৰিবলৈ বিধায়ক পদ ত্যাগ কৰিছিল ৰূপজ্যোতি কুৰ্মী। কণ্টেইনমেণ্ট জিলাৰ তালিকাত থকা যোৰহাটৰ বাবে আছে ভাল খবৰ, আনসমূহ জিলাত কি হ'ব জানিলে সবিশেষ আমাৰ এই প্ৰতিবেদন। কণ্টেইনমেণ্ট জিলাৰ তালিকাত থকা যোৰহাটলৈ অহা সপ্তাহত আহিব পাৰে ভাল খবৰ। বৰ্তমানৰ 24 ঘণ্টা কোৱাৰেণ্টাইন বলবৎ থকা জিলাখনত ক্ৰমাৎ উন্নত হ'বলৈ ধৰিছে কভিডৰ পৰিস্থিতি। আগন্তুক দিনকেইটাত কভিড সংক্ৰমণ হাৰ বৃদ্ধি নহ'লে যোৰহাট জিলাৰ ৰেড ডিষ্ট্ৰিক্টৰ তালিকাৰ পৰা বাহিৰ হোৱাৰ লগতে আন বহু ক্ষেত্ৰত জিলাখনত বৰ্তমানৰ বলবৎ থকা নিষেধাজ্ঞাসমূহ দূৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আনহাতে কভিড সংক্ৰমণৰ হাৰে যোৰহাটবাসীক জৰ্জৰিত কৰিলে ইয়াৰ সমান্তৰালকৈ যোৰহাটৰ বাসীলৈ আছে আন এটা ভাল খবৰ। বিগত কিছুদিনত যোৰহাটত কভিডৰ সংক্ৰমণ হাৰে উদ্বিগ্ন কৰি ৰাখিছিল সকলোকে। অৱশ্যে নগৰ অঞ্চলৰ বিপৰীতে গ্ৰাম্যাঞ্চলত তথা কভিডৰ স্পৰ্শকাতৰ অঞ্চলৰূপে চিহ্নিত অঞ্চলসমূহতে সংক্ৰমণৰ হাৰ অধিক বৃদ্ধি পোৱা পৰিলক্ষিত হৈছিল, কিন্তু শেহতীয়াকৈ যোৰহাটত হ্ৰাস পাইছে সংক্ৰমণ। 22 জুলাইত জিলাখনৰ সংক্ৰমণ হাৰ আছিল 1.62%। সেইদিনা 6,224টা ৰেপিড এণ্টিজেন টেষ্ট কৰা হৈছিল আৰু ইয়াৰে 101 লোকৰ শৰীৰত কভিড পজিটিভ পোৱা গৈছিল। 23 জুলাই দিনটোত যোৰহাটত সংক্ৰমণ হাৰ হ্ৰাস পাইছে 1.16% হৈছে। শুক্ৰবাৰে যোৰহাটত কৰা 6,565টা ৰেপিড এণ্টিজেন টেষ্টৰ 76টা কভিড পজিটিভ পোৱা গৈছে। এনেদৰে সংক্ৰমণ হ্ৰাস হৈ থাকিলে আগন্তুক সপ্তাহত যোৰহাট জিলাৰ বহুখিনি ভাল খবৰ হোৱাটো নিশ্চিত। সেয়েহে যোৰহাট জিলাৰ প্ৰশাসনে যোৰহাটবাসীক ৰাইজৰ কভিড প্ৰট'কলসমূহ মানি চলিবলৈ পুনৰ আহ্বান জনাইছে। মহাজোঁটত মহাপয়মাল, UDFৰ দাবী, কংগ্ৰেছত আছে বিজেপিৰ এজেণ্ট। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ কাম কাজক UDFৰ বিধায়ক সিৰাজুদ্দিন আজমলে কৰা প্ৰশংসাৰ পিছতে কংগ্ৰেছ UDFৰ মাজত আৰম্ভ হৈছে মহাকিতাল যুদ্ধৰ। বিৰোধী দলপতি ৰকিবুল হুছেইনে কংগ্ৰেছ UDFৰ মিত্ৰতা ভংগ দাবী কৰাৰ পিছতে এইবাৰ উভতি ধৰিছে UDFএ। UDFৰ বিধায়ক আমিৰুল ইছলাম জ্যেষ্ঠই কংগ্ৰেছ দলত বিজেপিৰ এজেণ্ট আছে, গতিকে কংগ্ৰেছৰ বিধায়কসকল ধৰ্মনিৰপেক্ষতাৰ প্ৰশিক্ষণ দিব লাগে বুলি মন্তব্য কৰে। এতিয়া যেন কংগ্ৰেছ UDFৰ ভিতৰত চলিছে মহাসংঘাত। কংগ্ৰেছ UDFৰ মিত্ৰতাক পুনৰ বিবেচনা কৰিব লাগে বুলি বিৰোধী উপদলপতিক ৰকিবুল হুছেইনে কৰা মন্তব্যৰ পিছত এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে UDFৰ বিধায়ক জ্যেষ্ঠ আমিনুল ইছলামে। নিৰ্বাচনত জয়ী হোৱাৰ পিছত কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰা আৰু বিজেপিত যোগদান কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰি থকা কংগ্ৰেছে বিধায়কসকললৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে UDFৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইছলামে। আমিনুল ইছলামে দাবী কৰে UDFৰ পৰা কোনো বিজেপিলৈ যোৱা নাই আৰু নাযায়ো, কংগ্ৰেছৰ পৰাহে বিজেপিলৈ গৈছে আৰু বহুকেইজন বিজেপিলৈ যাবলৈ ভৰি দাঙি আছে। এই দাবী কৰি UDFৰ বিধায়ক আমিনুল ইছলামে পুনৰ ক'লে UDFৰ ধৰ্মনিৰপেক্ষ দল, কিন্তু কংগ্ৰেছ বহুকেইজন বিধায়ক ধৰ্মনিৰপেক্ষ নহয়, সেয়েহে কংগ্ৰেছৰ বিধায়কসকল ধৰ্মনিৰপেক্ষতাৰ প্ৰশিক্ষণ দিব লাগে। ইপিনে উপ নিৰ্বাচনৰ বাবে বিজেপিৰ বিশেষ কমিটি। 4টা সমষ্টিৰ উপ নিৰ্বাচনৰ দায়িত্ব কেইবাগৰাকী মন্ত্ৰীক। মৰিয়নী সমষ্টিৰ উপ সমষ্টিৰ দায়িত্ব পীযুষ হাজৰিকা আৰু সঞ্জয় কিষাণক। মাজুলীৰ দায়িত্ব ৰণুজ পেগুৱা আৰু বিমল বৰাক। তামোলপুৰ সমষ্টিৰ দায়িত্ব ৰঞ্জিত দাসক। ইপিনে গোসাঁইগাঁও সমষ্টিৰ দায়িত্ব দিয়া হৈছে অশোক সিংঘালক। ৰাজ্যিক সভাপতি ভৱেশ কলিতাক গঠন কৰিলে এই কমিটি। দশম আৰু দ্বাদশ শ্ৰেণী মূল্যাংকনৰ পদ্ধতি আৰু কেলেংকাৰী। অসম বিধানসভা নিৰ্বাচনৰ বাবে ফেব্ৰুৱাৰী মাহত হ'বলগীয়া মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ তাৰিখ পিছুৱাই দিয়া হৈছিল। পৰৱৰ্তী কালচোৱাত কভিড বিধি ডাষ্টবিনত পেলাই দি কৰাৰ নিৰ্বাচনী সভাবোৰে কভিড ছুপাৰ স্প্ৰেডাৰ হিচাপে কাম কৰাৰ পিছত অসমৰ চৌদিশে কৰোণে পুনৰ আতংকৰ সৃষ্টি কৰিলে, সেয়ে উক্ত পৰীক্ষা দুটা অনিৰ্দিষ্টকালে পিছুৱাই দিয়া হ'ল। সমান্তৰালকৈ এদল শিক্ষাৰ্থী, অভিভাৱকে, মিডিয়াৰ উদ্যোগত পৰীক্ষা বাতিলৰ দৰে হতকাৰী সিদ্ধান্তৰ সপক্ষে জোৰদাৰ কেম্পেইন চলিল। চূড়ান্ত পৰীক্ষা সংক্ৰান্তত ধাৰাবাহিকভাৱে কেতবোৰ স্ববিৰোধী মন্তব্যৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীয়ে অসমৰ শিক্ষাৰ্থী, অভিভাৱক, সমাজক দুশ্চিন্তাত পেলাই চৰম অনিশ্চয়তাৰ মাজেৰে ঠেলি দিলে। অৱশেষত যেনিবা পৰীক্ষা বাতিল কৰি বিশেষজ্ঞ কমিটিয়ে প্ৰস্তাৱিত কৰা এক নিৰ্দিষ্ট মূল্যাংকন পদ্ধতিৰে নপতা পৰীক্ষাৰ ফলাফল দিয়াৰ কথা চৰকাৰে ঘোষণা কৰিলে। এই সিদ্ধান্ত মোটামুটিভাৱে সকলোৰে আদৰি ল'লে, কিন্তু অসম চৰকাৰ বিতৰ্কিত এটা ঘোষণাই আকৌ এবাৰ শিক্ষাৰ্থীসকলক উদ্বিগ্ন কৰি তুলিলে। শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিলে যে প্ৰস্তাৱিত মূল্যায়নৰ পদ্ধতিৰ ভিত্তিত পোৱা মাৰ্কশ্বীটখন অসম চৰকাৰে বিশেষ কিছুমান চাকৰি ক্ষেত্ৰত গ্ৰহণযোগ্য নহ'ব। এই ঘোষণাৰ অৱশ্যে যুক্তি নথকা নহয়, কিন্তু সেইবুলি অসম চৰকাৰৰ চাকৰি কৰিব খোজা ছাত্ৰ ছাত্ৰীয়ে পুনৰ বেলেগ পৰীক্ষাত বহিব লাগিব বোলা কথাষাৰ গণ্ডগোলীয়। পৰীক্ষাৰ নামত কভিড কালৰ শিক্ষাৰ্থীসকলে বাৰে বাৰে এনেদৰে চাপ আৰু অনিশ্চয়তাৰ মাজত ঠেলি দিয়াটো উচিত নহয়।
ৰাজ্যিক কৰ্মচাৰীক মৰগীয়া বানচ আদায় সন্দৰ্ভত মুখ্যমন্ত্ৰীক পত্ৰ কৰ্মচাৰী পৰিষদৰ সদৌ অসম কৰ্মচাৰী পৰিষদৰ কেন্দ্ৰীয় কমিটীয়ে ৰাজ্যিক চৰকাৰী ৰাজ্যিক কৰ্মচাৰী আৰু অৱসৰপ্ৰাপ্ত কৰ্মচাৰীক 11% অতিৰিক্ত মৰগীয়া বানচ আদায় সন্দৰ্ভত কালি মুখ্যমন্ত্ৰীক এক পত্ৰ প্ৰদান কৰে। পৰিষদৰ কেন্দ্ৰীয় সভাপতি প্ৰদীপ দত্ত আৰু ভাৰপ্ৰাপ্ত সম্পাদক প্ৰধান শ্যামন্ত দাস স্বাক্ষৰিত পত্ৰখনত কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় কৰ্মচাৰী আৰু অৱসৰপ্ৰাপ্ত কৰ্মচাৰী প্ৰাপ্ত মৰগীয়া বানচ 2020 চনৰ জানুৱাৰী 2020 চনৰ জুলাই আৰু 2021 চনৰ জানুৱাৰী 3টা কিস্তিৰ মুঠ 11% আদায় দিয়া প্ৰসংগত নিৰ্দেশনা জাৰি কৰি 1 জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ ধন মুকলি কৰি দিছে। ইয়াৰ পৰিপ্ৰেক্ষিতত অসমৰ ৰাজ্যিক কৰ্মচাৰীৰ বাবে অতিৰিক্ত মৰগীয়া বানচৰ কিস্তি 11% আদায় দিয়াৰ বাবে পত্ৰখনত মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনোৱা হৈছে। ইপিনে কৰ্মচাৰীসকলে প্ৰাপ্ত উক্ত 3টা কিস্তি মৰগীয়া বানচৰ বকেয়া ধন ৰাজ্যিক কৰ্মচাৰীসকলৰ পৰ্যায় ক্ৰমে আদায় দিবলৈ পত্ৰখনত মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনোৱা হৈছে। 1.2 কোটি কেন্দ্ৰীয় কৰ্মচাৰীৰ বাবে ডাঙৰ খবৰ। ডি এ আৰু ডি এৰ সন্দৰ্ভত লোৱা হ'ল সিদ্ধান্ত। দেশৰ 1.2 কোটি কেন্দ্ৰীয় চৰকাৰে অধীনস্থ কৰ্মচাৰীৰ আৰু পেঞ্চনৰ ডি এ আৰু ডি এৰ সন্দৰ্ভত ডাঙৰ খবৰ আহি আছে। আজি ডি এ আৰু ডি এৰ সন্দৰ্ভত সিদ্ধান্ত ল'বলগীয়া আছিল যদি কেন্দ্ৰীয় মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ বাবে স্থগিত ৰখাৰ হয়। উল্লেখযোগ্য যে 26 জুনত কেবিনেটে সচিবৰ মুখ্য সচিবৰ অধ্যক্ষতা বিত্ত মন্ত্ৰালয় আৰু নেশ্যনেল কাউন্সিল অফ জইণ্ট কাউন্সিলৰ মিছনেৰী বৈঠকত ছেপ্টেম্বৰ মাহত ডি এ প্ৰদান কৰাৰ কথা উল্লেখ কৰা হৈছিল আৰু কাইলৈ অনুষ্ঠিত হ'বলগীয়া কেন্দ্ৰীয় কেবিনেট বৈঠকত এই সিদ্ধান্তক মোহৰ লগাব পাৰে। জুলাইৰ ভিতৰত দৰমহা বাঢ়িব পাৰে। আপোনাক কওঁ যে কৰ্মচাৰীসকলে এতিয়া 17% হাৰত ডি এ পৰিশোধ কৰে, যি 11%ৰ পৰা 28% বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ ফলত তেওঁলোকৰ দৰমহা যথেষ্ট বৃদ্ধি হ'ব। আনহাতে কৰ্মচাৰীসকলে 2 বছৰ প্ৰত্যক্ষ ডি এৰ সুবিধাৰ লাভ কৰিবলৈ গৈ আছে, কিয়নো 2020 চনৰ জানুৱাৰীত কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ 4% বৃদ্ধি পাইছিল। তাৰপিছত 2020 চনৰ জুন মাহত 3% বৃদ্ধি পাইছিল। এতিয়া 2021 চনৰ জানুৱাৰীত ডি এ পুনৰ 4% বৃদ্ধি পাইছে, অৰ্থাৎ মুঠ 28% 28%।